নমস্কাৰ ক্লাছ 7 আনটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি আলোচনা কৰিম তোমালোকৰ যেটো কৰিছা অহা আছে 1.6 হেতু আলোচনা কৰিম তো এইটো আলোচনা কৰাৰ আগতে তোমালোকে কেইটামান নিয়ম শিকিব আছে ইয়াতে সেই নিয়মকেইটা আমি শিকিলম আৰু যদিও তোমালোকৰ ইয়াতে 11 ৰ পূৰণটো বা 12 ৰ পূৰণটো নাই তথাপিও তোমালোকৰ যেটো কিতাপত দিয়া আছে সূচী পদ্ধতি কেইটা গতিকে তোমালোকক মই সেইকেইটা অলপমান কৈ দিছো কেনেকৈ কৰিব লাগিব তাৰ পিছত আমি ধুনীয়াকৈ অংকখিনি কৰিম ঠিক আছে তো 11 ৰ পূৰণ কৰা আমাক কি দিছে এটা শৰ্ট ট্ৰিপ দিছে আমাৰ সংখ্যা দিয়া আছে ধৰা হল 3 4 5 2 3452 এটো আমাক কি দিছে 11 ৰে পূৰণ কৰিব লাগে এটা 11 ৰে পূৰণ কৰা আমি ডাইৰেক্ট এনেকৈ তলতলে 3452 11 ৰে এনেকৈ পূৰণ কৰিব পাৰো কিন্তু এটো পূৰণ কৰাৰ সলনি আমাক কি দিছে যে এটা বেলেগ এটা নিয়ম শিকাইছে আৰু সেই নিয়মটো কি আমি গোটেইকেইটা সংখ্যা এনেকৈ লিখি কি কৰিব লাগে যে প্ৰথমতে 3 টোৰ আগত 3 4 5 2 আছে নহয় তো 3 টোৰ আগত কি ল'ব লাগে এটা শূন্য এটা লৈ ল'ব লাগে আৰু যেটো একদম শেষৰ 2 আছে সেই 2 টোৰ লগত আমি প্ৰথমতে কি যোগ কৰিব লাগে শূন্য যোগ কৰিব লাগে মনত ৰাখিবা যে যেটো আমাৰ সংখ্যা থাকে তাৰ আগত তোমালোকে কি কৰিবা এটা শূন্য দি লবা এনেকৈ আৰু যেটো এককৰ হয় এটো এককৰ হয় নে নহয় প্ৰথমতে এককৰ হয় তো এককৰটোৰ লগত আমি কি কৰিম শূন্য যোগ কৰিম তো 2 শূন্য কিমান হ'ব এটো 2 তাৰ পিছত আকৌ দশকৰ ঘৰটোলৈ আহা 5 5ৰ লগত আমি কি যোগ কৰিব লাগিব তাৰ সোঁফালে অৰ্থাৎ এককৰ ঘৰটোত যি আছিল সেইটো যোগ কৰি দিয়া তো এটো কিমান হ'ব 5 এ 2 যোগ কৰিলে 7 হয়নে আকৌ 5ৰ পিছত কি আছে 4 আছে 4 লিখি দিয়া আৰু 4ৰ সোঁফালৰ অংকটো কি আছে 5 অৰ্থাৎ এটা সংখ্যা লিখিলে তাৰ আগৰ সংখ্যাটো কি হ'ব 4 এ 5 আছিল যোগ কৰি দিয়া 4 এ 5 কিমান হ'ব 9 আকৌ কি আছে এটো 3 আছে 3 লিখা 3 লগত আগত কি সংখ্যা আছিল 4 তো 3 এ 4 কি লিখিব লাগিব 7 আকৌ ইয়াতে কি আছে এবাৰ 3 শূন্য আছে এটো শূন্য লিখিছিল আমি গোটেই শূন্য লিখা লিখি কানে শূন্যৰ লগত কি যোগ কৰি দিবা এবাৰ শূন্যৰ আগত কি আছে 3 আছে 3 যোগ কৰি দিয়া 0 3 3 তো এইটো হ'ল আমাৰ যোগফলটো যে কিমান 3 7 9 7 আৰু 2 তো 11 ৰে যদি আমি এইখিনি পূৰণ কৰো তেনহলে আমি কি পাম উত্তৰটো 37972 বুজি পাইছানে নিয়মটো কি যে প্ৰথমতে সংখ্যাটো তোমালোকে এটা শূন্য লিখি লবা ইয়াতে আৰু কি কৰিবা প্ৰথমতে এককৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰিবা এককৰ ঘৰটো লিখিবা ইয়াতে লিখি কেনে তাৰ লগত 0 যোগ কৰিবা তাৰপিছত দশকৰ ঘৰলৈ আহিবা দশকৰ ঘৰৰ সংখ্যাটো লিখিবা লিখি কেনে এককৰ ঘৰটো যোগ কৰি দিবা লগত শতকৰটো লিখিবা লিখি কেনে তাৰ লগত দশকৰ ঘৰটো যোগ কৰি দিবা আকৌ শতকৰ পিছত হাজাৰটো লিখিবা আকৌ কি কৰিবা শতকৰটো যোগ কৰি দিবা আৰু একেবাৰে শেষত কি কৰিবা 0 টোৰ লগত এইটো যেটো আমাৰ হাজাৰৰ ঘৰৰ সংখ্যা আছে যিমান লাষ্টৰ আগৰ সংখ্যা থাকে সেইটো যোগ কৰি দিলে হৈ গ'ল তো এইটো হ'ল তোমালোকে 11 ৰে কৰা নিয়ম যদি ইয়াতে তোমালোকে কেতিয়াবা ডাবল সংখ্যা ওলাইছে ধৰা হল 4 এর পাশে 9 জনে ওলাইছে যদি আমি 4 এর সলনি 7 থাকে 7 এর পাশে কিমান হ'ব কই 12 হ'ব তেতিয়া নিয়মটো কি হ'ব হেতু চোৱা সাপোজ আমি এটা উদাহৰণ দিয়া আছে এটা মই হেতুৱে কৰিছো তোমালোকক যে 9874 দিয়া আছে 9874 9874 আৰু ইয়াক 11 ৰে পূৰণ কৰিব লাগে হয়নে তো প্ৰথম নিয়মটো কি আমি আগত কি কৰিম এটা শূন্য দিলম দিলৈ কেনে কি কৰিম চাবা এই যেটো 4 আছে 4 লগত আমি কি যোগ কৰিব লাগে প্ৰথমটোত এককৰ ঘৰটোৰ লগত শূন্য যোগ কৰিব লাগে তো 4 এ শূন্য কিমান হ'ব আমাৰ 4 নেক্সট আকৌ কি আছে 7 আছে 7ৰ লগত আমি কি যোগ কৰিম 7 এ এই এককৰ ঘৰৰ সংখ্যা যোগ কৰিব লাগে হয় না 7 4 এ কিমান হ'ব আমাৰ 11 ঠিক আছে আকৌ কি কৰিম আমি 11ৰ আগত 7ৰ আগত কি আছে আমাৰ 8 আছে 8 লিখি দিয়া 8ৰ লগত কি যোগ কৰিম 8 মানে 8 টো যেটো শতকৰ ঘৰ তো শতকৰ ঘৰৰ লগত আমি কি যোগ কৰিম দশকৰটো যোগ কৰি দিম তো 8 এ 7 কিমান হ'ব গৈ আমাৰ 15 একদম সিম্পল এবাৰ 9 টো লিখা 9ৰ আগত কি আছে 8 আছে তো 9ৰ লগত 8 টো যোগ কৰি দিয়া 9 8 কিমান হ'ব গৈ আমাৰ 17 হল এবাৰ নেক্সট কি আছে 0 আছে 0ৰ লগত কি আছে 9 আছে 0ৰ আগৰটো গতিকে 0ৰ লগত 9 যোগ কৰি দিয়া বুজি পাইছা নিয়মটো প্ৰথমতে আমি সংখ্যাটোৰ লগত যেটো এককৰ ঘৰ আছে তাৰ লগত 0 যোগ কৰিব লাগে তাৰ পিছত 7 আছে 7ৰ লগত 4 যোগ কৰি দিয়া 8ৰ লগত 4 8 আছে 8ৰ লগত 7 যোগ কৰি দিয়া 8ৰ লগত 7 9 আছে 9ৰ লগত 8 যোগ কৰি দিয়া 9ৰ লগত 8 আৰু 0 আছে 0ৰ লগত 9 যোগ কৰি দিয়া 0 9 তো 0 9 কিমান হ'ব 9 এতিয়া চোৱা আমি আগৰ অংকত গোটেইটা এটা ডিজিট পাইছিলো হয়নে এটা অংক পাইছিলো কিন্তু এবাৰ আমি দুটা অংক থকা সংখ্যা পাইছো তো এতিয়া নিয়মটো কি হ'ব চাবা যে ইয়াতে যেটো 4 আছে 4 টোৱে লিখি দিবা ইয়াতে যেটো 11 আছে 11 কি লিখিবা অনলি 1 টো লিখিবা আৰু বাকি 1 টো কি আনিবা এফালে হাতে আনিবা আনলে কি হ'ব 15 একে এই 1 টো ইয়ালে গুছি আহিবা আহিলে এটো 15 ৰ লগত 1 যোগ কৰি দিয়া 15 একে কিমান হ'ব 16 16 আমি কি লিখিম এতিয়া 6 আৰু 1 টো আকৌ ইপিনে আহিব 16 এক এটা ইয়াতে আহিব আহিলে কি হ'ব 1 যোগ হ'ব 17 ৰ লগত তো 17 একে কিমান হ'ব এটো 18 18 8 আকৌ হাতে 1 গল নহয় সেই 1 টো কাৰ লগত যোগ হ'ব আকৌ 9 ৰ লগত যোগ হ'ব তো 9 একে কিমান হ'ব কই 10 এটা উত্তৰটো আমি কিমান পাম যে 9874 যদি আমি 11 ৰে পূৰণ কৰো 9874 আছিল নহয় এটো তাক যদি আমি 11 ৰে পূৰণ কৰিম উত্তৰটো কি পাম 10 8 6 1 4 বুজি পালা নিয়মটো যে প্ৰথমটো আগৰটো নিচিনাই নিয়ম যে প্ৰথম অংকটো যদি এককৰ ঘৰ আছে তাৰ লগত শূন্য যোগ তাৰ পিছত দশকৰটো লগত এককৰটো যোগ শতকৰটোৰ লগত দশকৰ যোগ হাজাৰৰটো লগত শতকৰ যোগ আৰু শূন্যটোৰ লগত কি হাজাৰৰ ঘৰটো যোগ কৰিব লাগে তো যোগ কৰাৰ পিছত যদি ডাবল সংখ্যা থাকিব তেতিয়া আমি কি কৰিম এককৰ ঘৰৰ সংখ্যাটো লিখিম ইয়াতে লিখি কেনে তাৰ আগৰটো ইয়াৰ লগত যোগ কৰি দিম তো 15 কে
16 হল 16 6 লিখিছো আৰু 1 টো আকৌ কলে আহিলে ইয়ালে আহিলে আকৌ 17 লগত 1 টো যোগ হল 17 একে কিমান হল 18 আকৌ 1 টো কলে আহিলে হাতে 9 লগত আহিলে আকৌ 9 একে কিমান হল 10 এটা গোটেইটা লিখি দিলে আমি পাই গলো এটো বুজি পাইছা না একদম সহজ হয় তো এইটো হল আমাৰ 11 ৰ নিয়ম এবাৰ নেক্সট আমি শিকিম কি 12 ৰ নিয়ম এটা আছে 12 ৰ নিয়মটো শিকিলাম তো 12 টো চাবা নিয়মটো কি যে আমি ইয়াতে উদাহৰণ দি আছে মই হেতুৱে কৰি দিছো তোমালোকক এবাৰ 12 ৰে হৰণ কৰিব লাগে 1 2 3 2 ইয়া কি হেৰে পূৰণ কৰিব লাগে 12 ৰে পূৰণ কৰিব লাগে তো এইটো নিয়মটো কি কৈছে যে আমাৰ গোটেইকেইটা অংক কি আছে প্ৰথমটো কি আছে 12 সৰি আমাৰ যেটো সংখ্যা দিয়া আছে সেই সংখ্যাটো আগত আমি কি লিখব লাগে শূন্য এটা লৈ লব লাগে শূন্য এটা দি কেনে আমি কি কৰিব লাগে সংখ্যাটো লিখিব লাগে আৰু যিমান কেইটা ডিজিট আছে অৰ্থাৎ অংক যিকেইটা আছে 2 3 2 1 0 গোটেই কেইটাকে কি কৰিব লাগে 2 এটা পূৰণ কৰি কেনে কি কৰিব লাগে আৰু তাৰ আগৰ যেটো সোঁফালৰ অংক আছে সেইটো যোগ কৰিব লাগে এটা 2 আছে 2 ৰ লগত কি কৰিম আমি 2 ৰ লগত 2 পূৰণ কৰি দিম 2 ৰ লগত এটো 2 আছে নহয় 2 ৰ লগত 2 পূৰণ কৰিছো তাৰ লগত কি কৰিছো আমি 0 যোগ কৰিছো বুজি পাইছা তো 2 2 4 4 0 কিমান হ'ব আমাৰ 4 আকৌ নেক্সট 3 আছে 3 ৰ লগত কি পূৰণ কৰিম আকৌ আমি 2 পূৰণ কৰিম কৰি কি যোগ কৰি দিম তাৰ আগৰ এককৰ ঘৰৰ সংখ্যাটো যোগ কৰি দিম তো এটো পূৰণ কৰিলে কি হ'ব 3 2 6 6 2 কিমান হ'ব 8 বুজি পাইছা নে আকৌ এবাৰ 2 আছে 2 ৰ লগত আকৌ 2 যোগ পূৰণ কৰি দিয়া কৰি কেনে কি যোগ কৰি দিবা 2 ৰ আগত কি আছে 3 আছে নহয় 3 যোগ কৰি দিয়া তো এটো কিমান হ'ব গৈ 2 2 4 4 3 7 বুজি পাইছা নেক্সট আকৌ 1 আছে 1 ৰ লগত আকৌ 2 পূৰণ কৰা কৰি কি যোগ কৰি দিবা 1 ৰ আগত কি সংখ্যা আছে 2 আছে তো 2 যোগ কৰি দিয়া তো 1 2 2 2 2 কিমান হ'ব 4 নেক্সট আকৌ 0 টো আমি লিখি লৈছো 0 টো কৰিব লাগিব হে একেই নিয়ম তো 0 ৰ লগত 2 যোগ পূৰণ কৰা কৰি তাৰ আগত কি আছে 1 আছে 1 টো যোগ কৰি দিয়া তো এটো কি হ'ব 0 2 গুণ 0 0 0 1 কিমান হ'ব 1 তো এটো হল আমাৰ উত্তৰটো যে কিমান 1 4 7 8 আৰু 4 বুজি পাইছা নিয়মটো যে আমি গোটেইকেইটা সংখ্যা প্ৰথমতে আগত 0 এটা দি ল'ব লাগে লগেনে এককৰ ঘৰৰ যেটো আছে সেইৰ লগত 2 পূৰণ কৰি 0 যোগ কৰিম আকৌ তাৰ পিছত 3 আছে 3 ৰ লগত আকৌ 2 পূৰণ কৰি 2 যোগ কৰি দিম আকৌ 2 আছে 2 ৰ লগত 2 পূৰণ কৰি 3 যোগ কৰিম আকৌ 1 আছে 1 ৰ লগত 2 পূৰণ কৰি 2 যোগ কৰি দিম বুজি পাইছা আকৌ 0 আছে 0 ৰ লগত 2 পূৰণ কৰি 1 যোগ কৰি দিছো সেইখিনিয়ে নিয়ম তো তাতে যিখিনি হয় আমাৰ হেতু উত্তৰ হ'ব আকৌ এবাৰ যদি আমি দুটা অংক থকা সংখ্যা ওলাই তেতিয়া কি হ'ব নিয়ম হেতু এটা উদাহৰণ দি আছে মই হেতু কৰি দিছো তোমালোকক যে ইয়াতে দিয়া আছে আমাক 1 2 3 5 1 2 3 5 ইয়াৰ লগত কি পূৰণ কৰিব লাগে 12 এতিয়া 1 2 3 5 ৰ আগত আমি কি দিব লাগিব শূন্য এটা দিব লাগিব আকৌ তো প্ৰথম নিয়মটো কি 5 আছে 5 টো লিখা 5 ৰ লগত আমি কি পূৰণ কৰিম 2 পূৰণ কৰি 0 যোগ কৰিম প্ৰথমটোৰ লগত 2 পূৰণ কৰি 0 যোগ কৰিব লাগে হয়নে নেক্সট আকৌ আমি কি কৰিম এতিয়া 3 আছে তো 3 ৰ লগত আকৌ 2 পূৰণ কৰা কৰি তাৰ আগত কি সংখ্যা আছে 5 আছে নহয় 5 টো যোগ কৰি দিয়া হৈ গল তো এটো 5 2 গুণ 10 10 0 কিমান হ'ব 10 লিখিলা আকৌ 3 2 গুণ 6 6 আছে কিমান হ'ব এটো 11 আকৌ এবাৰ 2 আছে 2 ৰ লগত আকৌ কি কৰিম আমি 2 পূৰণ কৰি আকৌ 2 ৰ আগত কি আছে 3 আছে 3 টো যোগ কৰি দিম তো 2 2 গুণ 4 হ'ল 4 3 আমাৰ কিমান হ'ব এটো 7 আকৌ 1 আছে 1 ৰ লগত আকৌ 2 পূৰণ কৰিম কৰি কেনে আমি কি যোগ কৰি দিম এই 2 টো যোগ কৰি দিম 2 টো যোগ কৰি দিয়া তো 1 2 গুণ 2 2 2 কিমান হ'ল 4 আকৌ 0 আছে 0 ৰ লগত আকৌ 2 পূৰণ কৰা কৰি আগত কি আছে 1 আছে 1 টো যোগ কৰি দিয়া তো 0 2 গুণ 0 0 1 1 এতিয়া চোৱা এইটো দুটা অংক আছে এইটো দুটা অংক আছে তো নিয়মটো আমাৰ কি হ'ব চোৱা এবাৰ প্ৰথমতে আমি কি কৰিম এইটো 0 টো আছে নহয় এককৰ ঘৰৰ 0 টো লিখি দিয়া দি 1 টো কি কৰিবা ইয়াৰ লগত লৈ আহা তো 11 + 1 কিমান হ'ব গৈ আমাৰ 12 12 ৰ 2 আকৌ হাতে 1 টো আৰু লিখিব নালাগে ইয়াতে এই 1 টো কি কৰিবা তোমালোকে আকৌ ইয়াৰ লগত যোগ কৰি দিবা দি হাতে 1 কিমান হ'ব গৈ 8 আকৌ ইয়াতে যেহেতু আৰু 1 নাই গতিকে যোগ কৰিব নালাগে ডাইৰেক্ট এটো 4 লিখি দিয়া আৰু ডাইৰেক্ট কি হ'ব এটো 1 লিখি দিয়া তো উত্তৰটো কি পালো এতিয়া 14820 14820 এইটোৱে নিয়ম বুজি পাইছা নে একদম সহজ এটা তোমালোকৰ যেটো অনুশীলনীত আছে ইয়াতে কি আছে 25 আৰু 125 এৰ কৰিব লাগে গতিকে হেতু নিয়ম শিকিম এতিয়া যে 25 এৰ আমি কেনেকৈ হৰণ কৰিম 25 এৰ হৰণ কৰাৰ নিয়মটো কি কোনো সংখ্যাক যদি 25 এৰ হৰণ কৰিব লাগে তেনেহলে আমি কি কৰিব লাগিব সেই সংখ্যাটোৰ লগত সাপোজ 42 টো দিয়া আছে ইয়াৰ লগত আমি কি কৰিব লাগে 25 পূৰণ কৰিব লাগে তো নিয়মটো কি হ'ব যে এই 42 ক প্ৰথমতে আমি কি কৰিম 100 ৰে পূৰণ কৰি লম তো 42 ক 100 ৰে পূৰণ কৰিলে কি হ'ব 42 হয়নে তাৰ পিছত কি কৰিম তাক আমি 8 ৰে হৰণ কৰি দিম তাক 8 ৰে তাক হৰণ কৰিলে যেটো উত্তৰ হ'ব গৈ হেইটোৱে আমাৰ কি হ'ব গৈ 42 ক 25 ৰে হৰণ পূৰণ কৰিলে হেইটো উত্তৰ হ'ব ওলাব গৈ বুজি পাইছানে নিয়মটো যে প্ৰথমতে তাক আমি কি কৰিম 100 ৰে পূৰণ কৰি লম অৰ্থাৎ দুটা শূন্য পিছত লগাই দিব লাগিব আৰু তাক কি কৰিম আমি সৰি 8 নহয় দে এটো মই কতে ভুল হৈ গৈছিল 4 আৰু তাক আমি কি কৰিব লাগিব 4 ৰে হৰণ কৰিব লাগিব এটো হল 25 ৰে পূৰণ কৰাৰ নিয়ম এবাৰ আকৌ 125 আছে 125 ৰ নিয়মটো চোৱা এইবাৰহে তোমালোকে কি কৰিব লাগিব ইয়াতে উদাহৰণ দিয়া আছে কিমান 225 পূৰণ 125 হয়নে তো এটো পূৰণ কৰিব লাগিলে নিয়মটো কি যে 225 ক আমি প্ৰথমতে কি কৰিম 1000 পূৰণ কৰিম এবাৰ
25ত কি আছিলে 100 আছিলে এবাৰ 1000 আৰু 1000 পূৰণ কৰিলে কি হ'ব সংখ্যাটো লিখি লবা লিখনে পিছত তিনটা শূন্য লগাই দিলে হৈ গ'ল পূৰণ আৰু এক্সট্ৰা পূৰণ কৰিব নালাগে তোমালোকে আৰু পূৰণ কৰি কেনে এটো কিহেৰে হৰণ কৰিম এবাৰ আমি 8ৰে হৰণ কৰি দিম 25 হলে 100ৰে পূৰণ কৰিম অৰ্থাৎ দুটা শূন্য দিম আৰু 4ৰে হৰণ কৰি দিম আৰু 125 হলে কি কৰিম আমি তিনটা শূন্য দি কেনে 8ৰে হৰণ কৰি দিম সেইটোৱে হ'ল নিয়ম বুজি পাইছা তো এতিয়া অনুশীলনী অংক পিনে যাও আমি কাৰণ এটা আৰু উদাহৰণ তোমালোক কৰাই আছে যেহেতু মই কৰি থকা নাই জাস্ট বুজাই দিছো তোমালোকৰ নিয়মটো এটা 327 প্ৰথমটো চোৱা এতিয়া 1 নম্বৰৰ এটো যে 327 দিয়া আছে তাক আমি কিহেৰে কৰিব লাগে 25ৰে কৰিব লাগে তো প্ৰথমতে আমি কি কৰিম হেতু যে 327 ক আমি প্ৰথমতে 100ৰে পূৰণ কৰিম কাৰণ 25 থাকিলে আমি কি কৰিব লাগে 100ৰে পূৰণ কৰিব লাগে আৰু পূৰণ ফলটো কি হ'ব ভাই 327 লিখিব লাগে লিখি কেনে পিছত দুটা শূন্য এটা এই 327 ক আকৌ আমি কি কৰিম 8ৰে হৰণ 327 আৰু দুটা শূন্য আছে না দুটা শূন্য লিখি দিয়া আৰু 32700 তাৰমানে এইটো লিখিবা আকৌ ইয়াতে লিখি কেনে কি কৰিবা তাক 8ৰে হৰণ কৰি দিবা এটা 8ৰে হৰণ কৰিলে তোমালোকে ইয়াতে কৰিব পাৰিবা এনেকে 32700 তো 8ৰে কৰিলে কিমান হ'ব 8 4 গুণ 32 7 নামিলে 7ক হৰণ নাযায় গতিকে শূন্য দিয়া ইয়াতে আৰু এটা শূন্য নামি আহিব 70 হ'ল 8ৰে কিমান বাৰ যাব 8 9 গুণ 72 8 8 গুণ কিমান 64 4 আকৌ 6 নামিলে হৈ গ'ল তো 60 কিমান বাৰ যাব 8ৰে এটো দশমিকত আহি যাবচোন Hey, canta. এতিয়া আমি অনুশীলনী অংককেইটা কৰিছো তো প্ৰথমটো আমাক কি দিয়া আছে চোৱা এ নম্বৰটো দিয়া আছে 327 ক আমি কিহেৰে কৰিব লাগে 25ৰে কৰিব লাগে তো 25ৰ নিয়মটো কি আছিল প্ৰথমতে আমি 327 ক কি কৰিম 100ৰে পূৰণ কৰিলো আৰু 100ৰে পূৰণ কৰাৰ অৰ্থটো কি যে 327 লিখি কেনে দুটা শূন্য লিখি দিলে 100ৰে পূৰণ হৈ গ'ল এটা 100ৰে পূৰণ কৰাৰ পিছত ইয়াৰ নিয়মটো কি যে 327 100 এটো পাইছো নহয় তাক আমি কি কৰিম এতিয়া 4ৰে হৰণ কৰি দিম বুজি পাইছা 25 হলে 4ৰে হৰণ কৰিব লাগে তো হৰণ ফলটো যেটো হয় লিখি দিয়া আমি যেটো ডাইৰেক্ট হৰণ কৰিব নোৱাৰো তোমালোকে এনেকৈ সাইডত কৰি চাব পাৰা 32700 4ৰে তো 327 দে এটো 37 টো লিখা গৈছিল তো এটো 4 8 গুণ 32 হয় না হৈ গল 7 নামিলে 7ক কিমান বাৰ যাব 4 1 গুণ 4 7ৰ পৰা সাইকেল কিমান থাকিলে 3 শূন্য নামিলে 7 4 গুণ কিমান হ'ব এটো 28 2 নামিলে শূন্য অৰ্থাৎ 4 5 গুণ 20 অৰ্থাৎ আমি কিমান পালো এতিয়া উত্তৰটো যে 8175 হয় না তো যদি আমি 25ৰে 327 পূৰণ কৰো আমি কিমান পাম উত্তৰটো এতিয়া 8000 25ৰে যদি 327 পূৰণ কৰো আমি উত্তৰটো কিমান পাম এইটোৰ সমানে পাম 8175 নিয়মটো বুজি পাইছা প্ৰথমতে 100ৰে পূৰণ কৰিবা পূৰণ কৰিলে 100 পূৰণ কৰিব নালাগে তোমালোকে মুখে মুখে কৰি দিব পাৰিবা যে দুটা শূন্য লিখি দিলে হৈ গ'ল আৰু যেটো সংখ্যা পালা তাক আকৌ কি কৰিবা 4ৰে হৰণ কৰি দিবা আৰু হৰণ ফলটো যেটো হয় সেইটোৱে আমাৰ উত্তৰটো হৈ গ'ল একদম সহজ আৰু নেক্সট বি নম্বৰটো চোৱা যে 425 পূৰণ কি আছে 25 এবাৰ আমি কি কৰিম চোৱা এটো হে একে নিয়ম 25ৰে কৰিব লাগিব তো তোমালোকে কি কৰিবা 425 পূৰণ কি হ'ব 100ৰে পূৰণ কৰিব লাগিব তো কৰিলে কিমান হ'ব 42500 একদম সিম্পল দুটা শূন্যৰে পূৰণ কৰি দুটা শূন্য লগাই দিয়া পিছত এটা যেটো সংখ্যা পালা 42500 তাক আমি কিহেৰে হৰণ কৰিব লাগিব 4ৰে তো 4ৰে কৰিলে কিমান বাৰ যাব 4 গুণ 4 তাৰ পিছত তোমালোকে এনেকৈ যদি কৰি চোৱা মই মুখে মুখে কলে হয়তো তোমালোকে বুজি নাপাবা মই ইয়াতে কৰি দিছো চোৱা যে 4 2 5 আৰু দুটা শূন্য আছে হয় না 4ৰে কৰিব লাগে 4 গুণ 4 4ৰ পৰা সাইকেল থাকিল শূন্য 2 নামিলে 2টোক যদি হৰণ নাযায় কাৰণ সৰু সংখ্যা তো আমি কি কৰিম 5টোকো নমাই দিম দুটা সংখ্যা একেলগে নমালে আমি কি কৰিব লাগিব ইয়াতে শূন্য এটা দিব লাগিব তোমালোকে এতিয়া এই শূন্যটো দিব লাগে কিন্তু পাহৰি যোৱা বহুতে গতিকে এইটো শূন্য মনত ৰাখিবা যদি আমি এটা সংখ্যা হৰণ নাযায় নেক্সট আৰু এটা নমাইছো তেনেহলে আমি কি কৰিম ইয়াতে আৰু এটা শূন্য দি দিম এটা 4ৰে 25 কিমান বাৰ যায় 4 6 গুণ 24 হৈ গ'ল তো 1 নামিলে আকৌ শূন্য নামিলে 10 হ'ল তো 4 2 গুণ কিমান হ'ল 8 তো 10ৰ পৰা 8 গ'ল থাকিল কিমান 2 আকৌ শূন্য 4 5 গুণ 20 অৰ্থাৎ উত্তৰটো কিমান পালো আমি 10625 হয় না এতিয়া আমি গম পালো যে কি 425ক যদি আমি 25ৰে পূৰণ কৰো আমি উত্তৰটো কিমান পাম 10625 একদম সিম্পল যেটো উত্তৰ হয় সেইটোৱে আমাৰ পূৰণ ফলটো হ'ব তো বি নম্বৰটো হৈ গ'ল সি নম্বৰটো চোৱা এবাৰ 125ৰে কৰিব লাগে আৰু 125ৰ নিয়মটো কি আমাৰ এবাৰ 1000ৰে পূৰণ কৰি কেনে আমি 8ৰে হৰণ কৰিব লাগিব তো 125 টো কৰিছো 123 125ৰে তো সি নম্বৰটো 123 পূৰণ 125 তো এইটো নিয়মটো কি হ'ব প্ৰথমতে আমি 123 1000ৰে এনেকৈ পূৰণ কৰি দিম কৰিলে কিমান পাম আমি 123 আৰু এবাৰ তিনিটা শূন্য 100ৰে কৰোতে দুটা শূন্য দিছিল নহয় 1000ত কি হ'ব এতিয়া তিনিটা শূন্য বুজি পাইছা তো ইয়াৰ পিছত আমি যিখিনি পাইছো 123000 এইখিনিক আমি কিহেৰে হৰণ কৰি দিম 8ৰে তোমালোকে মুখে মুখে কৰিব নোৱাৰিলে এনেকৈ আকৌ কি কৰিবা সাইডত হৰণ কৰি চাব পাৰা 8ৰে কিমান বাৰ যাব 8 গুণ 8
12 পৰা 8 গ'ল থাকিল 4 43 হ'ল 8 5 গুণ কিমান 40 3 নামিলে আকৌ 0 আহিলে তো কিমান হ'ল 8 2 গুণ 8 2 গুণ 16 8 3 গুণ কিমান হ'ব 24 তো 6 নামিলে আকৌ 0 আহিলে তো 8 5 8 7 গুণ কিমান হ'ব 56 তো এটো 4 নামিলে আকৌ 0 আহিলে 8 5 গুণ কিমান হ'ব 40 তো উত্তৰটো আমি কিমান পালো এতিয়া 15375 ওকে 15375 তো আমাৰ হৈ গ'ল এইখিনি এতিয়া পূৰণ ফলটো কি হ'ব 1 2 3 * 1 2 5 = এই যেটো পালো উত্তৰ হেতুৱে হৈ গ'ল 15375 তো এতিয়া তোমালোকে পূৰণ কৰিবৰ কাৰণে চোৱা হৰণ অংকটো শিকিব লগা হৈছে গতিকে তোমালোকে হৰণটো পঢ়িয়াকে শিকি লোৱা হৰণটো ভালকে যদি কৰিব পাৰা তেনেহলে এটো এই নিয়মটো তোমালোকে ধুনীয়াকৈ কৰিব পাৰিবা ঠিক আছে নেক্সট ডি নম্বৰটো চোৱা ডি নম্বৰটো মই আকৌ কৈ দিছো এবাৰ ডি নম্বৰটো আমাক কিমান দিয়া আছে 440 * 125 এটা 440 টো আমি প্ৰথমতে কি কৰিম যেহেতু 125 এৰে কৰিব লাগে তো আমি 1000 এৰে হৰণ পূৰণ কৰি দিলো দিলে কিমান হ'ব 440 লিখা আৰু লগত 3টা শূন্য 1 2 3টা হৈ গ'ল তো যেটো পালা 440 আৰু 3টা শূন্য তাক আমি কি কৰিম এতিয়া 8 এৰে হৰণ কৰি দিছো তো দিলে কি হ'ব আকৌ এটা হৰণ কৰি চোৱা তোমালোকে 440 3টা 0 হয়নে তো 8 এৰে কৰিলে 8 5 গুণ 40 আৰু 4 নামিলে আৰু 0 নামিলে 8 5 গুণ আকৌ 40 আৰু হৰণ কৰিব নালাগে তো 3টা শূন্য ওপৰত আহি গ'ল তো আমি কিমান পালো উত্তৰটো 55000 হয়নে তো 55000 হৈ গ'ল যেটো গতিকে আমাৰ উত্তৰটো ওলাই গ'ল তে 440 পূৰণ 125 = কিমান হ'ব 55 3টা শূন্য একদম সহজ এবাৰ লাষ্টৰটো আহিছো ই নম্বৰটো আমাক কিমান দিছে চোৱা সিও হৈ গ'ল ডিও হৈ গ'ল এবাৰ এটো 926 ৰ লগত আমি 125 পূৰণ কৰিব লাগে তো কৰা এটো 926 ৰ লগত 125 তো এটো হে একেই নিচিনা 926 পূৰণ 1000 এটা কিমান হ'ব 926 3টা শূন্য হল তো এটো লিখি দিয়া আকৌ 926 3টা শূন্য পূৰণ হৰণ কি হ'ব 8 তো 8 এৰে হৰণ কৰি দিয়া 8 গুণ 8 হ'ল তো 12 হ'ল 8 গুণ 8 গুণ 8 আকৌ 4 আহিলে 46 হ'ল 8 5 গুণ 40 60 আহিলে কিমান হ'ব 60 হলে 8 7 গুণ 56 তাৰ পিছত 60 টুক যে না যায় যেহেতু সৰি 56 হ'ল 4 আহিলে 40 8 5 গুণ 40 আৰু 0 গতিকে আমি পাই গলো কিমান 926 পূৰণ 125 = এইখিনি 11570 তো তোমালোকে যদি হৰণ অংক নাজানা তেনেহলে মুখে মুখে কৰিব নালাগে ডাইৰেক্ট এনেকৈ পাতি লৈ কেনে হৰণ কৰিবা তেতিয়াও হ'ব উত্তৰটো ঠিক আছে তো আমাৰ এইখিনি আছিল যেটো তোমালোকৰ 1.6 অনুশীলনটো মই এইখিনি আলোচনা কৰিলো তোমালোক ধুনীয়াকৈ কৰি দিছো এটা ইয়াৰ পিছৰ অনুশীলনটো মই কি আলোচনা কৰিম তোমালোকৰ যেটো 1.7 আছে হেতু আলোচনা কৰিম তো মই আকৌ তোমালোকক কৈছো যদি কিবা বুজি নোপোৱা থাকে তেনেহলে মোৰ WhatsApp গ্ৰুপত তোমালোকে জয়েন হৈ কেনে মোক ডাইৰেক্টলি সুধিব পাৰিবা আৰু নহলে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিলেও তোমালোকে কমেন্টত মোক সুধিব পাৰিবা ঠিক আছে তো ইয়াৰ পিছত তোমালোকৰ মই নেক্সট ভিডিওটো 1.7 টো লৈ আহিম গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা ধন্যবাদ ঐ মাষ্টৰ